নমস্কার, নিউজ নাও বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅত মই সুমি চাওহক। আজিৰ প্ৰথমটো সংবাদ, বিজেপিৰ ৰাজ্যিক সভাপতি কলা পতাকা প্ৰদৰ্শন ছাত্ৰ সন্থাৰ। নিউজ নাও এক ৰিপৰ্ট। কলা পতাকা কাঢ়ি ললে বিজেপি কৰ্মীয়ে। কলা পতাকাৰ মাজেৰে নিজ বাহনৰ পৰা নামি খোজকাঢ়ি আহিল সাংসদ কামাখ্যা প্ৰসাদ দাসা। জাতীয়তাবাদী লেই লেই চেই চেই শ্লোগান বিজেপি কৰ্মীৰ। সাংগঠনিক সভাত অংশ ল'বলৈ আহিছিল ৰঞ্জিত দাস, কামাখ্যা প্ৰসাদ দাসা। তিতাবৰ নোৱালীৰ দেৱকুমাৰ বৰুৱা প্ৰেক্ষাগৃহৰ প্ৰাংগণত এই ঘটনা। কাৰ বিৰোধিতা? অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতিৰ উদ্যোগত আজি যোৰহাট জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত ৰূপায়ণ কৰিলে মানৱ শৃংখল। নিউজ নৰ এক বিশেষ প্ৰতিবেদন। আজি যোৰহাটৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত কা বিৰোধিতা কৰি ৰূপায়ণ কৰিলে এক মানৱ শৃংখল কাৰ্যসূচী। উক্ত কাৰ্যসূচীতে সদৌ অসম ছাত্ৰ সন্থাইও অংশগ্ৰহণ কৰে। অসমত অতি শীঘ্ৰে আন্তঃৰাজ্যিক পাপত্ৰ প্ৰৱৰ্তন আৰু কা বিৰোধিতা কৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আছুৰ লগতে বিভিন্ন দল সংগঠনে ৰূপায়ণ কৰিলে উক্ত ধৰ্ণা কাৰ্যসূচী। অসমীয়া জাতিক অহা 50 বছৰ পিছত সম্পূৰ্ণ নিষেধ কৰিব এইটো চিৰন্তন সত্য। এই চিৰন্তন সত্য কথাটো অসমৰ প্ৰতিজন অসমক ভাল পোৱা লোকে অনুভৱ কৰিছে। কিন্তু আজি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকে প্ৰমুখ্য কৰি এই শাসকীয় দলৰ প্ৰত্যেকজন সদস্যই কিন্তু এই অস্বীকাৰ কৰিবলৈ চেষ্টা কৰিছে যে অসমৰ আজি জাতীয় সংকট আছে। তেওঁলোকে অসমৰ এই জাতীয় সংকটৰ সময়ত যি কা আন্দোলন গঢ়ি উঠিছে এই আন্দোলনখন সম্পূৰ্ণভাৱে ধ্বংস কৰিবৰ কাৰণে উঠি পৰি লাগিছে আৰু বিভিন্ন কৌশল প্ৰয়োগ কৰিছে। শেহতীয়াকৈ তেখেতসকলে যি তোষামত ৰাজনীতি সৃষ্টি কৰিছে সেই তোষামত ৰাজনীতিয়ে পুনৰ তেওঁলোকৰ শাসকৰ একমাত্ৰ তেওঁলোকৰ উদ্দেশ্য হৈছে শাসনভাৰ কৰা আৰু কেন্দ্ৰীয় চৰকাৰৰ যিটো নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ তেওঁলোকৰ শৰণত তেওঁক শৰণত শৰণ লোৱাৰ কাৰণেই অসমীয়া জাতিৰ এই সংকটৰ কথা তেওঁলোকে পৰিহাৰ কৰি অস্বীকাৰ কৰিছে। আৰু আজি এই প্ৰতিবাদ চলিব অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ হৈ মই ক'ব বিচাৰিছোঁ যে এই তোষামত ৰাজনীতি অসমৰ জনজাত জনসাধাৰণে যে নগৈ এই কা বিৰোধী আন্দোলন অংশগ্ৰহণ কৰি অসমৰ ভৱিষ্যত যিটো অস্তিত্ব সংকটৰ পৰা মোচন কৰি এক অসমীয়া জাতিৰ সুদৃঢ় কৰি ৰাখিবৰ কাৰণে যাতে নাগৰিকত্ব সংসদ অসমৰ সভ্যতা সংস্কৃতি ধ্বংস কৰিব পৰা নাগৰিকত্ব সংসদৰ এই আইনৰ বিৰুদ্ধে যি আন্দোলন চলি আছে এই আন্দোলন ধ্বংস কৰিবৰ কাৰণে যিমানে দমন প্ৰলোভন আৰু বিভাজনৰ ৰাজনীতি হওক এই ৰাজনীতি ওফৰাই অসমৰ সংগ্ৰামী জনতাই এই আন্দোলন অব্যাহত ৰাখিব সেই কথা কিন্তু সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মাই বুজা উচিত। আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ আহ্বানত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যোগান জিলা সমিতিৰ সহযোগত আমি যোৰহাট জিলা ছাত্ৰসন্থা কাৰ্যসূচীত অংশগ্ৰহণ কৰিছোঁ। যোৰহাটৰ শিল্পী সাহিত্যিক বৌদ্ধিক সমাজসকলে অংশগ্ৰহণ কৰি এটা কথা সৰ্বানন্দ সোণোৱালক আমি বুজাই দিব বিচাৰিছোঁ, যিমানেই দমন প্ৰলোভন আৰু বিভাজনৰ ৰাজনীতি নকৰক সেই ৰাজনীতিয়ে অসমৰ নীতিকে উফৰি যাব, তেওঁক গাদীও যে উফৰি যাব সেই কথা কিন্তু চিন্তা কৰা প্ৰয়োজন। বিদ্যাধৰ কলিতা, ৰিপৰ্ট, নিউজ নাও 24x7, যোৰহাট। আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ। কলা পতাকাই লগ নেৰা হল বিজেপি নেতাসকলৰ। নিউজ নৰ এক বিশেষ প্ৰতিবেদন। আজি বিজেপি দলৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে তিতাবৰৰ এখন দলীয়
সাংগঠনিক সভাত অংশগ্রহণ করার পাছতে মরিয়নিলৈ রওনা হয় আন এখন সভাত অংশ লওয়ার বাবে। কিন্তু রঞ্জিত দাসক কলা পতাকা দেখায় কার প্রতিবাদ জানাবর বাবে মরিয়নির আসু সাংগঠনিক যুব পরিষদকে ধরে কেবাটাও জাতীয় সংগঠনে পথর কাষত সাজু হয়ে থাকার বাতরি পায় নির্দিষ্ট পথ সলনি করে এক ভিতর পথে মরিয়নিলৈ বুলি যাত্রা করে। কিন্তু দল সংগঠনের সদস্য সকলে সেই বিষয়ে জানিব পারি রঞ্জিত দাস আহি থাকার পথতেই কলা পতাকা প্রদর্শন করে কার বিরোধিতার জোরদার প্রতিবাদ সাব্যস্ত করে। নির্দিষ্ট সময়তক বহুত পলমক উপস্থিত হয়ে মরিয়নির সাংগঠনিক সভাত দলীয় কর্মীসল উদ্দেশ্যে বক্তব্য দাঙি ধরে। রঞ্জিত দাসর যোরহাটর লোকসভা সমির সাংসদ তপন গগৈ, রাজ্যসভার সাংসদ কামাখ্যা প্রসাদ তাসাকে ধরে কেবাগিও দলীয় নেতায় অংশগ্রহণ করে। তেনেকুৱা সমষ্টিৰপৰা মই প্ৰথম ৰাউণ্ড আৰম্ভ কৰিছোঁ আৰু সেই হিচাপে আজি তিতাবৰ আৰু মৰিয়নি আৰম্ভ কৰিছোঁ। কাইলৈ আছে শিৱসাগৰ, তাৰপিছত আছে আপোনাৰ নাজিৰা, আৰু পৰৱৰ্তী সময়ত আছে ডুমডুমা, তাৰপিছত আছে সৰুপথাৰ, গোলাঘাট। এনেকুৱাকৈ প্ৰায় মই 30 তাৰিখলৈ কেইবাটাও সমষ্টিত ভ্ৰমণ কাৰ্যসূচী লৈছোঁ। আৰু এই ভ্ৰমণ কাৰ্যসূচীৰ মূলগত উদ্দেশ্য হৈছে কি, যে ভাৰতীয় জনতা পাৰ্টিৰ বুথৰ সভাপতিসকলক, মণ্ডলৰ কাৰ্যকৰ্তাসকলক, ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভসকলক একত্ৰিত কৰি পেলাই আমি বিভিন্ন ধরনের কেনকাকে সাজু হব লাগিব, কি করব লাগিব, সেই সন্দর্ভত আভাস দিয়ে পেলায় তিতাবরের পরে এই কামখানি আমি আরম্ভ করছি। স্যার, আপনাদের যান চেষ্টা করলেও এটাও আপনাদের সকল জায়গাতে প্রতিবাদের সম্মুখীন হয়ে থাকবে লাগাইছে, মানে আশ্বাস দিবা নাই নাকি কি বলে ভাবে? আমি প্রতিবাদের যুখীন হয়েছো, আমি অভিনন্দন জানাইছো তেলক। প্রতিবাদস্থলীরপরে আরক্ষী আটক করলে অসম বিশ্ববিদ্যালয়ের ঋতুরাজ গোস্বামী নামের যুবকজনক। নিউজ নাও এক রিপোর্ট। কার প্রতিবাদকারীর উপর জঁপিয়াই পড়িল যোরহাটর আরক্ষী, চাও কিদরে টানি গতিয়াইছে যোরহাটর ঋতুরাজ গোস্বামী নামের অসম বিশ্ববিদ্যালয়ের ছাত্রজনক। তেও রঞ্জিত দাস, কামাখ্যা প্রসাদ তাসাক সাক্ষাৎ করে কা নামানো বলে কব আহিছিল যাতে বিধানসভাত কার প্রসঙ্গত উত্থাপন হয়। যোরহাটর আবর্তন ভবনের পর আটক করে যোরহাট থানাত রাখিছে ছাত্রজনক। নমস্কার, মোর নাম ঋতুরাজ গোস্বামী। আজি 17 ফেব্রুয়ারি তারিখে যোরহাট আবর্ত ভবনত মই কেজনমান বিজেপির জনপ্রতিনিধিক লগ করবলৈ গৈছিলো। আজি ক্রমে বিজেপির রাজ্যিক সভাপতি রঞ্জিত দাস, মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, কামাখ্যা প্রসাদ দাস তাসা ইত্যাদি বিজেপির নেতা আর মন্ত্রী উপস্থিত আছিল। আজি সেই সকল লগ ধরে মই নাগরিকত্ব সংশোধনী আইন 2019 সম্পর্কে বিধানসভাত একটা বিরোধী প্রস্তাব লোবলে আহ্বান জানাবলে মনস্থ করে মই আবর্ত ভবনলৈ যাও। আর সেই সময়তে মই কথা কোৱার, সেই কথা মই তেওঁলোকক অবগত করার আগতে আরক্ষী মোক বলপূর্বকভাবে তারপর উঠাই নিয়ে আপনাদের হয়তো বিভিন্ন সংবাদ মাধ্যমত দেখিছে, আর তারপর মোক সন্ধ্যা পর্যন্ত আরক্ষী থানাত আটক করে রাখে। এটা আজি গণতান্ত্রিক এখন দেশত জনপ্রতিনিধিক জনসাধারণে নিজের আশা আকাঙ্ক্ষা তথা দাবি দাবা সম্পর্কে কোয়া গণতান্ত্রিক অধিকার, কিন্তু সেই অধিকার সাব্যস্ত করবলে যাওতে প্রশাসনে তথা সরকারে সম্পূর্ণ দমন নীতি গ্রহণ করে, আর তার আজি প্রমাণ মই নিজেই পালো। আর এই ক্ষেত্রত বিভিন্ন মানুষ মোক সাহস দিছে, বিভিন্ন মানুষ মোক কৈছে যে এই যুদ্ধ চলাই যাবলে। আর ইয়ার দ্বারা মই সকলকে আহ্বান জানাও যে বিভিন্ন দমন নীতি তথা প্রলোভন বিভাজন রাজনীতি বিজেপি সরকারে করে আছে, তেওঁলোকৰ নেতা নেতা বিভিন্ন আসনি বা তুক উপঢৌকন দি মানুষ বিভ্রান্ত করবলে চেষ্টা করে আছে, কিন্তু তার মজতো আমি কা বিরোধী আন্দোলন চলাই যাব লাগিব। আর সেয়ে ইয়ার জড়িয়ে আজি যা ঘটনা হল, এই ঘটনাত মোক যিসকলে সহায় সহযোগিতা করলে তেওঁলোক সকলকে ধন্যবাদ জানালো। সংবাদ মাধ্যমৰ যিসকল লোকে ঘটনাটো সম্প্রচার করে সত্যতা প্রতিষ্ঠা করার সহায় করলে সেই সকলকে ধন্যবাদ জানায়, আর কা বিরোধী আন্দোলনটা আরো তীব্রপর তীব্রতর করে তুলবলে আহ্বান জানালো। ব্যুরো রিপোর্ট, নিউজ নাও 24x7 যোরহাট। পরবর্তী বাতৰি, বীর নাসির সেনা অসম যোরহাট জেলা সমিতির উদ্যোগত দুঘটিয়া অবস্থান ধর্মঘট। নিউজ নর এক রিপোর্ট। বীর লাসির সেনা অসম যোরহাট জেলা সমিতির উদ্যোগত সদৌ অসম ভোডাফোন মোবাইল টাওয়ার কেয়ার ট্রেকার সন্থার সহযোগত দুঘণ্টিয়া অবস্থান ধর্মঘট কার্যসূচী রূপায়ণ করা হয় যোরহাটর উপায়ুক্ত কার্যালয় সম্মুখত। উল্লেখ্য যে ভোডাফোন কেয়ারটেকার অস্থায়ী কর্মচারী সকলের বহুদিনের পর তেখেত সকলের প্রাপ্য মঞ্জুরির পর বঞ্চিত হয়ে আহিছে।
সেয়েহে বীর লাচিত সেনা অসমে ভোডাফোন কর্তৃপক্ষক 48 ঘণ্টাৰ ভিতৰত কৰ্মচাৰীসকলৰ প্ৰাপ্য মঞ্জুৰি আদায় দাবী উত্থাপন কৰিছে। অন্যথা অনাগত সময়ত গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰিছে। ভোডাফোন কেয়াৰটেকাৰ কৰ্মচাৰীসকলৰ শ্ৰমিক আইন অনুসৰি তেওঁলোকৰ প্ৰাপ্য অধিকাৰৰ ক্ষেত্ৰত আজি অৱস্থান ধৰ্মঘট কৰিছে। বিভিন্ন দাবী উত্থাপন কৰাৰ পিছতো তেওঁলোকক সুবিধা প্ৰদান নকৰাৰ ক্ষেত্ৰত আজি অন্তিম দাবী উত্থাপন কৰিছোঁ আৰু 48 ঘণ্টা সময় নিৰ্ধাৰণ কৰা হৈছে। যদি 48 ঘণ্টাৰ সময়ৰ ভিতৰত উৰ্ধতম ভোডাফোনৰ কেয়াৰটেকাৰ উৰ্ধতম কৰ্তৃপক্ষই যদি তেওঁলোকক দৰমহাৰ ক্ষেত্ৰত উচিত ব্যৱস্থা হাতত নলয়, তেতিয়াহ'লে তেওঁলোকে যিটো কৰ্মবিৰতি অৱস্থা ধৰ্মঘট কৰিব, সেই ক্ষেত্ৰত যদি ভোডাফোনৰ নেটৱৰ্কৰ ডাউন হয়, এই ক্ষেত্ৰত কিন্তু আইনী প্ৰক্ৰিয়া যিটো আইনগতভাৱে জগৰীয়া হ'ব, এইটো ভোডাফোনৰ শ্ৰমিকসকলক কিন্তু আইনগতভাৱে জগৰীয়া কৰিব নোৱাৰিব, ভোডাফোনৰ উৰ্ধতম কৰ্তৃপক্ষহে জগৰীয়া হ'ব। গতিকে ধন্যবাদ, জয় আহোমৰ পৰা ভোডাফোন মোবাইল কেয়াৰটেকাৰসকল সমৰ্থ হৈ আছোঁ। ডেষ্টিনী ছিষ্টেম এণ্ড ছলিউশ্যনৰ অন্তৰ্গত আমি তেখেতসকলৰ পৰা বৰ্তমান সময়ো শ্ৰম আইনৰ অধীনত আমি যিখিনি প্ৰাপ্য পাব লাগে সেইখিনি পোৱা নাই। আমি আজি সদৌ অসম মোবাইল কেয়াৰটেকাৰ সন্থা তথা বীৰ লাচিত সেনাৰ সহযোগত আমি এই অৱস্থান ধৰ্মঘট পালন কৰিছোঁ আৰু তেখেতসকল ডেষ্টিনী ছিষ্টেম এণ্ড ছলিউশ্যনক উপায়ুক্ত মহোদয়ৰ যোগেদি এখন মেমৰাণ্ডাম দাখিল কৰিছোঁ যাতে 48 ঘণ্টাৰ ভিতৰত এই বিষয়সমূহ নিষ্পত্তি কৰে আৰু এই বিষয়সমূহৰ ওপৰত সুসিদ্ধান্ত গ্ৰহণ কৰে। যদি তেখেতসকলৰ যোগাত্মক সিদ্ধান্ত আমাক প্ৰকাশ নকৰে, তেতিয়া আমি অবিৰতভাৱে এই আন্দোলন আগবঢ়াই যাম। এই সময়ছোৱাত যদি মোবাইল নেটৱৰ্ক সেৱা বিকল হয়, তাৰ কাৰণে আমি ভোডাফোন কেয়াৰটেকাৰ সন্থা জগৰীয়া নহওঁ, আইনগতভাৱে ডেষ্টিনী ছিষ্টেম এণ্ড ছলিউশ্যন জগৰীয়া হ'ব আৰু আমাৰ যি ন্যায্য দাবী সেই দাবী জনাই আহিছোঁ আৰু আগলৈও জনাই যাম। ধন্যবাদ। বিদ্যাৰ্থ কলিতা ৰিপৰ্ট, নিউজ নাও 24x7 যোৰহাট। নিউজ নাও বাতৰি আজিলৈ ইমানেই। বিভিন্ন বা বাতৰিৰ অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24x7। ধন্যবাদ।